ভালকৈ গেলিছে অসম আৰক্ষী আপুনি সাবলৈ আৰম্ভ কৰিছে এক বিশেষ সম্প্ৰচাৰ মাইক্ৰোপঞ্জন ফাসপংকে আৰু আপোনাক জনাবলৈ চেষ্টা কৰি যাম এডাল চেইনৰ বিষয়ে জিদাল খুনি আপোনাৰো মূৰ গৰম হৈ যাব আৰম্ভণিতে চেইনডালৰ একেবাৰে শেষত থকাটো জনাবলৈ লৈছো প্ৰাক্তন ডিজিপি আচৰিত নহ'ব আৰু তেনেকুৱা বহুকেইটা খবৰ আছে এই দালাল কম দালাল নহয় এই দালালৰ যি কীৰ্তি আখ্যা আপোনাক শুনাম দালালৰ হাত বহুত ওপৰলৈ জনাই যাবলৈ চেষ্টা কৰিম কিশোৰ বৰুৱাৰ সেই কথা দালাল কিশোৰ বৰুৱাৰ কি কি কথা আছে সেই আপডেট আপোনাক জনাবলৈ চেষ্টা কৰিম কিন্তু এডাল চেইনৰ কথা ক'বলৈ চেষ্টা কৰিছোঁ যিডাল আমি কোৱা নাই মুখ্যমন্ত্ৰীয়ে নিজে কৈছে নিজে ক'বলৈ বাধ্য হৈছে এডাল চেইনৰ কথা সমাজৰ এটা বিশেষ প্ৰশাসন যন্ত্ৰ আৰু তাত এতিয়া কেৰুণৰ পিছত কেৰুণ বাহিৰে ৰং চং ভিতৰি গোটেই টকা খোৱা আৰু যদি এনেধৰণৰ ঘটনা ঘটি আছে এতিয়াও অসম আৰক্ষীত তেতিয়াহ'লে ভাবক আৰু স্বয়ং ডিজিপিগৰাকীৰ প্ৰাক্তন ডিজিপিগৰাকীৰ নাম সাঙুৰ খাইছে মানে আৰক্ষী মহলৰ শীৰ্ষগৰাকীৰে যদি নাম সাঙুৰ খায় এনেকুৱা বিষয়ত তেতিয়াহ'লে প্ৰশাসনক লৈ কোনে চিন্তা কৰিব প্ৰশাসনৰ ওপৰত আস্থা কোনে ৰাখিব তাকো লৈ এটা ডাঙৰ চিন্তা হৈছে কিন্তু অৱশ্যে ডিজিপি প্ৰাক্তন ডিজিপিগৰাকীৰ নাম যিহেতু ইয়াত সাঙুৰ খাইছে আমি তথ্য সহকাৰে আপোনাক জনাবলৈ চেষ্টা কৰিম কিশোৰ বৰুৱাই সেইখিনি কথা কৈছে কিশোৰ বৰুৱা এগৰাকী দালাল আৰু দালালগৰাকীয়ে কৈছে যে তেওঁ বিৰাট বেছি ভাল এগৰাকী ইনফৰ্মাৰ আছিল মেছেঞ্জাৰ আছিল প্ৰাক্তন ডিজিপি এই দালাল কম দালাল নহয় যে যাক গায়ত্ৰী সোণোৱালে ফৰ্চুনাৰ উপহাৰ দিছিল বিৰাট কামৰ মানুহ কিশোৰ বৰুৱা কিশোৰ বৰুৱাই ইমান ওপৰলৈকে হাত ৰাখিছিল প্ৰশাসন যন্ত্ৰৰ আপুনি হয়তো গমেই পাইছে ডিজিপি লোকে তেতিয়া সেই সময়ৰ ডিজিপিৰ লোকে যদি এওঁৰ হাত আছে ডিজিপিৰ যদি তেখেত ইনফৰ্মাৰ ডিজিপিয়ে এওঁৰ মতে কাম কৰে এওঁ যিখিনি ইনফৰ্মেশ্যন দিয়ে সেইখিনি ইনফৰ্মেশ্যনে পাক্কা ইনফৰ্মেশ্যন বুলি ভাবে এগৰাকী দালালৰ ইনফৰ্মেশ্যনখিনি তেতিয়াহ'লে ভাবক এডাল চেইনৰ কথা কৈ আছিলোঁ চেইনডাল মূৰে ভাঙি আছে চেইনডাল কৈছোঁ এই চেইনডাল আৰম্ভ হৈছে পাৰ্ট টাইম ড্ৰাইভাৰৰ পৰা চাব ক'ৰ পৰা আৰম্ভ হৈছে এইডাল চেইন পাৰ্ট টাইম ড্ৰাইভাৰ চেইনৰ একেবাৰে তলত থকা তাৰ পাছত ফুল টাইম ড্ৰাইভাৰ আৰু এয়া এলাপাচা ড্ৰাইভাৰ নহয় এওঁলোক ড্ৰাইভাৰৰ একাউণ্টত ইমান লাখ কোটি টকা সোমায় আপুনি ভয় খাই যাব কিহৰ ড্ৰাইভ কৰে এওঁলোকে আপুনি পৃথিৱীৰ যিকোনো যদি যন্ত্ৰ আপুনি ড্ৰাইভ কৰে যিকোনো ধৰণৰ বাহন আপুনি ড্ৰাইভ কৰে পৃথিৱীত যি ওলাইছে আপুনি যদি ড্ৰাইভ কৰে বা চন্দ্ৰযানতো যদি আপুনি ড্ৰাইভ কৰি যাব লগা হ'লহেঁতেন ধৰি লওক কথাটো কৈছোঁ যদি আপুনি চন্দ্ৰটো ড্ৰাইভ কৰি যাব লগা হ'লহেঁতেন তথাপিতো ইমান টকা আপুনি নাপায় যিমান টকা এইকেইটা ড্ৰাইভাৰে পায় তাতে এজন হৈছে পাৰ্ট টাইম ড্ৰাইভাৰ তেওঁলোকৰ একাউণ্টত যি ধৰণৰ টকা সোমায় আপুনি ডিজিট গণি শেষ কৰিব নোৱাৰিব এবাৰ যদি বেলেঞ্চ চাওঁ বুলি ভাবে তেনেহ'লে আপোনাৰ একক দশক শতক হাজাৰ অযুত লাখ কৰি থাকোঁতেই আপোনাৰ সময় গুচি যাব ইমান টকা কাৰণ ডাইৰেক্ট আৰক্ষীৰ একাউণ্টৰ পৰা এইবোৰ ধনৰ লেনদেন কৰিব নোৱাৰি ধৰা পৰিবতো তেওঁলোকৰ কেতিয়াবা কেতিয়াবা মিটিং আদিবোৰ হৈ থাকে তেওঁলোকৰ সকলোবোৰ বস্তু স্বচ্ছ হ'ব লাগে কাৰণ তেওঁলোকে জনহিতাৰ্থে জনসেৱাৰ্থে কাম কৰি থাকে তেওঁলোকৰ পৰিয়ালৰ কথা আছে পৰিয়ালে যদি সেইবোৰ কথা গম পায় ট্ৰানজেকশ্যনৰ মেছেজ আহি থাকে এলাৰ্ট হৈ থাকে বহু কথা বহু ধৰণৰ কথা থাকে কিন্তু ড্ৰাইভাৰজনৰ কি আছে ড্ৰাইভাৰজনৰ ফেমিলিয়ে যদি সোধে কি হৈছে ইমান টকা কিয় সোমাইছে বুলি যদি কেতিয়াবা মানুহজনীয়ে চায় তেতিয়াহ'লে ড্ৰাইভাৰে ক'ব পাৰিব সোমাইছে এছ পি ছাৰৰ টকা সোমাইছে মোৰ নহয় সোমাইছে এডিশ্যনেল এছ পি ছাৰৰ সোমাইছে এছ পি বাইদেউৰ টকা সোমাইছে এনেকৈ কৈ দিয়াৰ লগে লগে ঘৰৰ মানুহ ভাবে ইমান ডাঙৰ ডাঙৰ মানুহৰ টকা কিনো আছে ডাঙৰ মানুহৰ চাগে ডাঙৰ টকা তেওঁলোকে আৰু নাভাবে সেইখিনি কথা ক'বলৈ তেওঁলোকৰ সাহস নাথাকে স্বাভাৱিক কথা আৰু সেইকাৰণে ব্যৱহাৰ কৰিছিল এগৰাকী ড্ৰাইভাৰ দেখাত যে ড্ৰাইভাৰ যেন লাগে তেওঁ ড্ৰাইভাৰ নহ'বও পাৰে তাৰ একাউণ্টত ইমান কোটি টকা থাকিব পাৰে যি আপুনি এতিয়ালৈকে গম নোপোৱালৈকে কল্পনাও কৰিব পৰা নাছিল বা আমি নোকোৱালৈকে নজনালৈকে কল্পনাও কৰিব নোৱাৰে আপোনালোকৰ শুনি চকু কপালত উঠিব যে এনেকৈ মানুহ ৰাখি থোৱা হয় এনেকৈ ড্ৰাইভাৰগৰাকী যিহেতু অনবৰতে থাকে গাড়ীখনতে থাকে আৰু ড্ৰাইভাৰগৰাকী থাকিলে অসুবিধা এটা হয়েই গাড়ীখনত বহি আপুনি প্ৰাইভেট কথা পাতি যাব নোৱাৰেই যদিহে ড্ৰাইভাৰজন আপোনাৰ বিৰোধিতা কৰে বা ড্ৰাইভাৰজনক আপোনাৰ হাতৰ মুঠিলৈ ৰাখি ল'ব নোৱাৰে চৰকাৰী ড্ৰাইভাৰগৰাকীক বা পাৰ্ট টাইম যোনে চলায় আৰু আপোনাৰ গাড়ীখন তেতিয়াহ'লে আপোনাৰ প্ৰায়বোৰ প্ৰাইভেট কথা ড্ৰাইভাৰে শুনে আৰু প্ৰত্যেকবাৰে চাব আপুনি য'তেই আপুনি গাড়ী চলাই যেতিয়া গৈ থাকে বা গাড়ী যোনে চলাই থাকে ড্ৰাইভাৰগৰাকী ইমান শান্ত ইমান ধুনীয়া কে তেওঁলোক গৈ থাকে তেওঁলোকে যেন কাণকেইখন সেইখিনি সময়ত সোপা দি থৈ দিছে একো নুশুনে
কোনো রিয়েকশন নাই কোনো একো কথা নাই কিন্তু স্বাভাবিকতাই সেই সকল ড্রাইভারে আটাইতে ভালকে স্পষ্টকে কোনে কথা আপনিও নিশ্চয় না বলে কব নোৱাৰে সেই ড্রাইভারে আপনি ফুসফুসাই পাতা কথার পুরো ডাঙরকে পাতা কথা লকে প্রতিটো কথাই মনোযোগে কোনে কাকো নকয় হেতু এটা তেওঁলোকৰ মহানুভবতা কিন্তু কেতিয়াবা যদি কৈ দিয়ে সেই মহানুভবতাই এদিনতে আপোনাক কোৰ পৰা কোলৈ পঠিয়াব পাৰে আপুনি হেতু কল্পনা কৰিব নোৱাৰে আৰু তেনে কৈ যদি ড্রাইভার গৰাকীক আপুনি নিজৰ আয়ত্তত ৰাখিব নোৱাৰে হাতৰ মুঠিত যদি ৰাখিব নোৱাৰে তেতিয়া হলে আপুনি দুই নম্বৰী কাম কৰোতে বহুত অসুবিধা হয় কাৰণ গাড়ীখনতে যথেষ্ট বেছি কথা পাতি থাকিব পৰা যায় বা গাড়ীতেই এইটো বস্তু পৰা সেইটো আনি দিব পৰা যায় দালাল বিলাকে পইচা দিয়ে প্ৰতিটো মুহূৰ্তত গাড়ীখনতে থাকে বাকী সময়টো প্ৰাইভেট ইমান নাথাকে ঘৰলৈ যোৱাৰ পিছততো ঘৰৰ কাম কৰিব লাগে গতিকে গাড়ীখন যথেষ্ট বেছি প্ৰয়োজনীয় হিচাপে বা গাড়ীখনতেই আটাইতকৈ বেছি এই ধৰণৰ কথাবোৰ পাতা যায় গতিকে ড্ৰাইভাৰগৰাকী হাতৰ মুঠিত ৰখাটো স্বাভাৱিক কথা আৰু ৰাখিছিল হাতৰ মুঠিতেই আছিল আৰু সেইকাৰণে টকাৰ কিবা লেনদেন আহিলে এই আমাৰ ড্ৰাইভাৰ দীপজয়ক দিলে দীপজয় হৈছে গায়ত্ৰী সোণোৱালৰ গাড়ী চলোৱাৰ ব্যক্তিগত গাড়ীখন চলোৱাত এই দীপজয় ব্যৱহাৰ কৰা হৈছিল আৰু সেইকাৰণে ড্ৰাইভাৰ কেইগৰাকীক হাতৰ মুঠিত ৰাখি থোৱা হয় আৰু তেওঁলোকৰ একাউণ্টতে ধনৰ লেনদেন কৰা হয় এই ক্ষেত্ৰত ব্যতিক্ৰম হোৱা নাছিল এছ পিও এছ পি সিদ্ধাৰ্থ বুঢ়াগোহাঁই তেখেতৰ যিগৰাকী ড্ৰাইভাৰ দীপজয়ৰ একাউণ্টৰে ধনৰ লেনদেন কৰে আনফালে এ এছ পি গায়ত্ৰী সোণোৱালে তেখেতৰ ড্ৰাইভাৰৰ টকাৰে লেনদেন কৰে অৰ্থাৎ এওঁলোক দুজনৰ নিকা তেওঁলোকে কেৱল অৰ্ডাৰ দিয়ে গুগল ট্ৰান্সফাৰ হওক যিকোনো ধৰণৰ পে'মেণ্ট হওক আটাইখিনি ড্ৰাইভাৰ দুজনে কৰে আৰু ড্ৰাইভাৰজনে ভাবে ইমান ডাঙৰ ডাঙৰ মানুহৰ লগত আছোঁ যিহেতু বা পুলিচৰ লগতেই যিহেতু আছোঁ আমাৰনো কেতিয়াও কি হ'ব আৰু সেই কথা চৰকাৰে চাই আছিল মুখ্যমন্ত্ৰীগৰাকীয়ে কৈছে আমি ভৱিষ্যতে শুনাবলৈ চেষ্টা কৰিম যে আপোনালোকে কৰি থাকিলে নাভাবিব দুই নম্বৰী কৰি থাকিলে নাভাবিব যে চকুত পৰা নাই আমাৰ সকলো দৃষ্টিত আছে এডিশ্যনেল এছ পিলৈকে এৰেষ্ট হৈছে আৰু এছ পিকো ইণ্টাৰোগেশ্যন কৰি থকা হৈছে আৰু যদি চি আই ডিয়ে এছ পিৰো এই ঘটনাত জড়িতৰ প্ৰমাণ পায় তেতিয়াহ'লে ডেফিনেটলি এছ পিকো এৰেষ্ট কৰিব অসম পুলিচৰ যিটো তদন্ত সেইটো এছ পি ডি এছ পি বুলি থমকি নৰয় পৰ্যায়ক্ৰমে আমি প্ৰথমতে সদায় পি এছ ও হাউচ গাৰ্ড তেওঁলোকৰ ষ্টেটমেণ্ট লোৱা হয় তেওঁলোকৰ ষ্টেটমেণ্টৰ ওপৰত নেক্সট অফিচাৰজনৰ তাত যোৱা হয় নেক্সট অফিচাৰজনৰ ষ্টেটমেণ্টৰ ওপৰত নেক্সট অফিচাৰজনক পোৱা যায় গতিকে আজি আমি এডিশ্যনেল এছ পিলৈকে পালোঁ এছ পি যদি জড়িত আছে তেওঁৰ ওপৰতো ইণ্টাৰোগেশ্যন চলি আছে যদি জড়িত আছে এছ পিও কালি এৰেষ্ট হ'ব যদি জড়িত নাই কথাটো বেলেগ কিন্তু কাকো ৰেহাই দিয়াৰ কথাটো ইয়াত অহা নাই আৰু কোনেও ৰেহাই নাপায়ো এডিশ্যনেল এছ পিৰ স্বামীৰ গৰাকীৰ বিপক্ষে নিৰ্দিষ্ট অভিযোগ আছিলে আৰু সেইকাৰণে তেওঁ গ্ৰেপ্তাৰ কৰিছে আজি আপোনালোকে দৰঙতেই দেখক যে এডিশ্যনেল এছ পিক এৰেষ্ট কৰাৰ পৰা আজি বজালিতে হওক অসম পুলিচত যিটো আগত কথা আছিল যে ছিনিয়ৰ অফিচাৰক একশ্যন ল'ব নোৱাৰি এতিয়াতো তেনেকুৱা কথা নাই সকলোৰে ওপৰত একশ্যন আৰম্ভ হৈছে আৰু অকল দুৰ্নীতি বিৰোধী যিটো অভিযান সেইটো তৃতীয় চতুৰ্থ শ্ৰেণীৰ চাকৰিয়ালৰ ওপৰতে নাথাকি সেইটো আমি ওপৰলৈকেও লৈ গৈছোঁ আৰু সকলোৰে ওপৰতে আমাৰ চকু আছে দোষী নিৰ্দোষীটো তদন্তকাৰী সংস্থাক চাব দিয়ক তেওঁলোকে যাক এৰেষ্ট কৰে খবৰটো আপোনালোকে পাব বাতৰিটো ৰাইজক দি দিব এইবাৰ আপোনাক চেইনৰ আৰম্ভণিতে ৰৈ যাব লগা হৈছে ইমান কাহিনী আছে এটা এটা চেইনত চেইনৰ আৰম্ভণিতে সেয়া হৈছে এগৰাকী ড্ৰাইভাৰ আৰু আনগৰাকী হৈছে পাৰ্ট টাইম ড্ৰাইভাৰ গোটেইকেইগৰাকী জালত আছে তাৰ পাছতে আহি গ'ল আই চি অ' চি যিকেইগৰাকীক ধৰা হ'ল মুখ্যমন্ত্ৰীগৰাকীয়ে কৈছিল যে আমি তলৰ পৰা ধৰি আহিছোঁ যাৰ নাম কৰি কৈ থকা হৈছে চি আই ডিয়ে যাৰে নাম কৈছে সকলো কিন্তু জালত পৰিছে আৰু সকলোৰে সোধা পোছা চলি আছে ইণ্টাৰগ্ৰেশ্যন চলি আছে এছ পি লেভেললৈকে এতিয়ালৈকে ইণ্টাৰগ্ৰেশ্যন চলি আছে আপোনাক শেহতীয়া খবৰ এটা দি দিছোঁ যে ডি এছ পি পুষ্কল গগৈক গ্ৰেপ্তাৰ কৰা হৈছে সবিস্তাৰে আমি আহিম চেইনডাল চলি আছে আৰু সেই চেইনডালৰ এইবাৰ আহি গ'ল আই চি অ' চি যিকেইগৰাকী সাধাৰণভাৱে তেওঁলোক হাতৰ মুঠিত থাকি যায় 5 কোটি টকা তেওঁলোকে দাবী কৰিছিল 5 কোটি টকাৰ 2 কোটি টকা ডি এছ পিয়ে লৈছিল নিজেই অকলে 10 লাখ টকা নগদ ধনো লৈছিল ৰবিউলে নিজে কৈছে সেইখিনি কথা তাৰ পাছত আহি গ'ল ডি এছ পিৰ কথা এ এছ পি গায়ত্ৰী সোণোৱালৰ স্বামী আৰু তেওঁ দুয়োগৰাকী মিলি স্বামীও বৰ ভাল পালে 2 নম্বৰী টকা যথেষ্ট আহিছে এইটো খেলত ভাল হৈছে দিয়া বুলি কৈ ইজনে সিজনক দুইজনক সহায় কৰিছে সহায় কৰি টকা লুটাত আৰম্ভ কৰি দিলে ভালকৈ লুটিলে
আৰু ইমান টকা লুটিলে দালাল কিশোৰ বৰুৱাক ফৰ্চুনাৰ দিব পৰা হৈ গ'ল। আপুনি মই জীৱনকালত কিনিব পাৰিম নে নোৱাৰিমকৈ চিন্তা কৰি থাকোঁতেই যায়, একেটা টকাৰে কেনেকৈ চলিম তাকে ভাবি থকা যায়। এওঁলোকে কাৰোবাক উপহাৰ দিব পৰা হৈ যায়, একো একোখন ফৰ্চুনাৰ এ এছ পি এগৰাকীয়ে ইমান টকা লুটিছে। তাৰপাছত ববী সিং শৰ্মা যাকো গ্ৰেপ্তাৰ কৰা হ'ল, গিৰিয়েক সোধা পোছা কৰি আছে আৰু গায়ত্ৰী সোণোৱালক কিন্তু গ্ৰেপ্তাৰ কৰা হ'ল। তাৰপাছত এ এছ পিৰ পিছত এইবাৰ ডি এছ পিৰ শেহতীয়া খবৰটো আপোনাক যি জনাবলৈ চেষ্টা কৰিছিলোঁ, পুষ্কল গগৈক ভালকৈ সুধি আছে। কাৰণ প্ৰথম দিনা যেতিয়া পুষ্কল গগৈ সুধিছিল এৰি দিছিল, এৰি দিয়াৰ পাছত পুষ্কল গগৈ গৈ এঘৰত সোমাইছিল এপাৰ্টমেণ্টত। আৰু কথা নাই বতৰ নাই, আপুনি যদি কোনোবা এটা ঘৰত ধাৰে সোমাই যাবলৈ চেষ্টা কৰে তাতে পিছফালৰ পৰা সাংবাদিকে খেদি আছে আপোনাক। আৰক্ষীয়ে নহয়, আৰক্ষীয়ে এৰিলে, সাংবাদিকে ধৰিলে, খেদি আছে আপোনাক। আৰু আপুনি যদি কাৰোবাৰ ঘৰত ধপকৈ সোমাবলৈ চেষ্টা কৰে আপুনি কিয় সোমাবলৈ দিব? ছিকিউৰিটি গাৰ্ড আহিল, ছিকিউৰিটি গাৰ্ডে চিনিও পোৱা নাই কোন হয় কি কথা, ক'ৰ ডি এছ পি কি কথা তেওঁতো নাজানে, চবকে চিনি নাপায়, গতিয়াই উলিয়াই দিলে বাহিৰলৈ যে ইয়াত সোমাব নোৱাৰে। আকৌ সাংবাদিকৰ সন্মুখ পালেহি, সাংবাদিকে প্ৰশ্ন কৰেহে কৰে, তেওঁলোকে উত্তৰ নিদিয়ে। সেইটো প্ৰথম দিনা আছিল, সেই প্ৰথম দিনা যেতিয়া আটাইকে লৈ অহা হৈছিল গুৱাহাটীলৈ, তেতিয়া ডি এছ পি পুষ্কল গগৈ আহিছিল। পুষ্কল গগৈ সোধা পোছা কৰি এৰি দিলে যে পুষ্কল গগৈক ইমান এটা কথা নাই পুষ্কল গগৈক লৈ। কিন্তু যেই কিশোৰ বৰুৱাক গ্ৰেপ্তাৰ কৰা হ'ল দালাল, তাৰ পাছত এতিয়া এৰি নিদিয়া হ'ল ডি এছ পিক। চি আই ডিয়ে সুধিয়ে আছে। কালি ৰাতিটো ইমানেই সুধিছে, কাৰ্যালয়ৰ পৰা যাবলৈ দিয়া নাই, কাৰ্যালয়তে সোমাই ৰাখি সুধি আছে। আজি ৰাতিপুৱালৈকে সুধিলে, সোধাৰ পাছতে গ্ৰেপ্তাৰ কৰিলে। অৰ্থাৎ ডি এছ পি পুষ্কল গগৈয়ে 2 কোটি টকা লোৱাটো ক'ৰবাত নহয় ক'ৰবাত হয়তো সঁচা হ'ব পাৰে। পুষ্কল গগৈক ডি এছ পি লেভেললৈকে এতিয়ালৈকে গ্ৰেপ্তাৰ হৈছে, চাওক। এতিয়া বাকী থাকি গ'ল এই বিষয়টোক এছ পি, এছ পি যিগৰাকী সিদ্ধাৰ্থ বুঢ়াগোহাঁই, তেখেতক লগে লগে বদলি কৰি দিয়া হ'ল। যেতিয়া এই ঘটনাটো বজালি কাণ্ডটো সংঘটিত হৈছিল, তেখেতক লগে লগে বদলি কৰি দিয়া হৈছিল। এছ পিয়ে যিহেতু ইমান ধনৰ লেনদেনৰ কথা কৈ আছে, এছ পিৰ হাতত গোটেইখিনি পাৱাৰ থাকে, তেওঁ যিহেতু গোটেই ডিষ্ট্ৰিক্টখনৰ আটাইখিনি কাম বা ক'ত কেনেকৈ ৰাখিব পৰা যায় গোটেইখিনি তেওঁৰ হাতত থাকে, যিহেতু সেইগৰাকী এছ পিয়ে য'ত ত'ত পইচা লুকুৱাই ৰাখিব পাৰে। গতিকে সিদ্ধাৰ্থ বুঢ়াগোহাঁই আৰু এই চালকগৰাকী দীপজয়ৰ ঘৰত ধাৰাবাহিকভাৱে অভিযান চলাই আছে, ইণ্টাৰগেশ্যন চলি আছে। সেই কথা মুখ্যমন্ত্ৰীয়ে নিজে কৈছে, এছ পিকো সুধি থকা হৈছে। যদিহে এছ পি ইয়াত জড়িত আছে তেতিয়াহ'লে এছ পিকো সোধাই এৰা নহ'ব, শূন্য সহনশীল গ্ৰেপ্তাৰ কৰা হ'ব। যদিহে এক্স ডি জি পিৰ কথাখিনি সঁচা তেন্তে চিন্তনীয় কথা। এই মুহূৰ্তত মই বিদায় লওঁ, নমস্কাৰ।